Hello friends, মোৰ নাম বিকাশ আৰু তোমালোকে চাই আছা ডিটেইল টেক ইউটিউব চেনেল। তে ফ্ৰেণ্ডছ, আজি মই এই ভিডিঅ' তোমালোকৰ বাবে ইমেইল আইডি এটাৰ বিষয়ে লৈ আহিছোঁ। এই ভিডিঅ'টো তোমালোকৰ ইমেইল আইডিৰ বিষয়ে হয় আৰু ইমেইল আইডি কিনো, ইমেইল আইডি আমি কেনেকৈ বনাব পাৰোঁ আৰু ইমেইল আইডি আমি কিয় ইউজ কৰোঁ সেইটো বিষয়ে ক'ম। তে ফ্ৰেণ্ডছ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এইকেইটা কথাৰ বিষয়ে আমি আলোচনা কৰোঁ। তে ফ্ৰেণ্ডছ, লগত মই এটা কথা কৈ দিওঁ, আজিকালি সকলোৱে মোবাইল ইউজ কৰে, ইণ্টাৰনেট ইউজ কৰে, সেয়ে সকলোৱে জনা দৰকাৰ যে ইমেইল আইডি কি, ইমেইল আইডি আমি কিয় ইউজ কৰোঁ। তে ফ্ৰেণ্ডছ, মই কৈ দিওঁ তোমালোকক যে ইমেইল আইডি এটা হৈছে এটা ইণ্টাৰনেট ছাৰ্ফ কৰা সকলো লোকৰ এটা আইডেণ্টিটি, যিটো আইডেণ্টিটি সকলোৰে থাকে। যিহেতু আমি জানো মোবাইল এটা ইউজ কৰিলে আমি মোবাইল অকল হ'লেই নহ'ব, যে তাৰ লগত এটা চিমো লাগিব। সেই চিমটো কি হৈছে আমাৰ আইডি, যিটোৰ দ্বাৰা আমি কাৰোবালৈ কল কৰিব পাৰোঁ বা কাৰোবাৰ সৈতে কমিউনিকেট কৰিব পাৰোঁ, ইণ্টাৰনেট ছাৰ্ফ কৰিব পাৰোঁ। সেইদৰে আমি ইণ্টাৰনেট ছাৰ্ফ কৰোঁতেও আমি ইণ্টাৰনেটত কাৰোবাৰ সৈতে যদি আমি কমিউনিকেট কৰিব বিচাৰোঁ বা ইণ্টাৰনেটত আমাৰ ডিটেইল বা আইডি এটা বনাব বিচাৰোঁ, তেতিয়াহ'লে ইমেইল আইডিটো সেয়ে আমাৰ ইণ্টাৰনেটৰ আইডি, যিটোত আমাৰ সকলো ধৰণৰ ডিটেইল বা বেছিক ডিটেইলখিনি থাকে আৰু যাৰ দ্বাৰা আমি ইণ্টাৰনেট ছাৰ্ফ কৰা সহজ হৈ পৰে। সেয়ে ফ্ৰেণ্ডছ, আজি এই ভিডিঅ'ত মই তোমালোকক ইমেইল আইডি এটা কেনেকৈ ক্ৰিয়েট কৰে সেইটো শিকাম। তে ফ্ৰেণ্ডছ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু মই মোবাইললৈ লৈ যাওঁ আৰু য'ত মোবাইলত তোমালোকক চিম্পুল আৰু ইজি মেথডত এই ইমেইল আইডিটো ক্ৰিয়েট কৰা শিকাম। আৰু এটা কথা কৈ দিওঁ, তোমালোকে ভাবি আছা চাগে ইমেইল আইডি ক্ৰিয়েট কৰোঁতো আমি জানোৱেই। হয়, তোমালোকে সকলোৱে জানা ইমেইল আইডি ক্ৰিয়েট কৰা, কিন্তু বহুত লোকে এতিয়ালৈকেও ইমেইল আইডি এটা বনাব নাজানে, মানে বেছিক কৰি ছোৱালীসকলে বনাব নাজানে আৰু বয়সস্থ লোকসকলে। সেয়ে আজি মই এই ভিডিঅ' তোমালোকক এটা লৈ আহিছোঁ, যিটোৰ দ্বাৰা তোমালোকে ষ্টেপ বাই ষ্টেপ সকলো ষ্টেপ বুজাম একদম চিম্পুলকৈ, যিটোৰ দ্বাৰা তোমালোকে চোৱাৰ পিছত সকলোৱে ইমেইল আইডি ক্ৰিয়েট কৰিব পাৰিবা। তে ফ্ৰেণ্ডছ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আমি যাম মোবাইলৰ স্ক্ৰীনলৈ আৰু ইমেইল আইডি এটা ক্ৰিয়েট কৰি চাওঁ। আমি আহিছোঁ আমাৰ মোবাইলৰ স্ক্ৰীনলৈ। এতিয়া মোবাইলৰ স্ক্ৰীনত অহাৰ পিছত এতিয়া আমি গুগল একাউণ্ট এটা কেনেকৈ চিম্পল মেথডত ক্ৰিয়েট কৰে সেইটো বিষয়ে শিকিম। তে ফ্ৰেণ্ডছ, মোবাইলত গুগল একাউণ্ট ক্ৰিয়েট কৰিবলৈ তোমালোকে গুগল ক্ৰ'ম বা বেলেগ জিমেইল একো অ'পেন কৰিব নালাগে। তোমালোকে চিম্পল মোবাইলৰ ছেটিঙত যাবা, যিটো তোমালোকে সকলো মোবাইলতে পাবা। তাৰপিছত তোমালোকে ছেটিঙত যোৱাৰ পিছত ইয়াত একাউণ্ট এণ্ড চাইন ইন বুলি অপশ্যন এটা পাবা, সেইটো দেখিছা চাগে, ক্লিক কৰিবা। তাৰপিছত তোমালোকে ইয়াৰ পৰা এড একাউণ্ট অপশ্যন আছে নহয়, এড একাউণ্টত ক্লিক কৰিবা। তাৰপিছত তোমালোকে মোবাইলৰ যিকোনো ধৰণৰ একাউণ্ট খুলিব পাৰিবা। তাৰ ওপৰতে মই এতিয়া তোমালোকক যিহেতু গুগল একাউণ্ট খোলাৰ অ'পেন কৰা বা ক্ৰিয়েট কৰা শিকাই আছোঁ, তো মই ইয়াত চুজ কৰোঁ এই গুগল একাউণ্ট। তো গুগলত ছিলেক্ট কৰোঁ। গুগলত ক্লিক কৰাৰ পিছত এনেকৈ চেকিং ইনফো বুলি আহিব। তাৰপিছত আমি মোবাইলৰ পাছৱৰ্ড দি দিব লাগিব। মোবাইলৰ পাছৱৰ্ড দিয়াৰ পিছত আমাৰ একাউণ্ট চেকিং ইনফো হ'ব। তাৰপিছত একাউণ্ট ক্ৰিয়েশ্যনৰ মেথডটো আহিব, য'ত তোমালোকে ইয়াত দেখিছা ইমেইল চাইন ইন কৰিবলৈ ইমেইল বা ফোন নম্বৰ দি যে আছে। তোমালোকে সেইটো নকৰি ক্ৰিয়েট একাউণ্টত ক্লিক কৰিবা। ক্ৰিয়েট একাউণ্টত ক্লিক কৰাৰ পিছত ফৰ মাই চেল্ফ টু মেনেজ মাই বিজনেছ, ইয়াৰ পৰা তোমালোকে চুজ কৰিবা মাই চেল্ফ, যিহেতু তোমালোকে নিজৰ কাৰণে ক্ৰিয়েট কৰিবা। এতিয়া মই যিহেতু মোৰ একাউণ্ট আছেই, তো মই মোৰ ভাইৰ কাৰণে একাউণ্ট এটা ক্ৰিয়েট কৰি দেখাম। ফ্ৰেণ্ডছ, তোমালোকে ফৰ মাই চেল্ফত ক্লিক কৰি তাৰপিছত ইয়াত যি নাম দিব আছে সেইটো নাম দি দিবা। তো মই ইয়াত দি দিছোঁ ভাইৰ নাম ৰাম প্ৰসাদ আৰু ইয়াত দি দিছোঁ শৰ্মা, শৰ্মা। পিছত নেক্সট কৰিবা। নেক্সট কৰাৰ পিছত তোমালোকে ইয়াত ডেট অফ বাৰ্থ দিবা, যিহেতু মই ডেট অফ বাৰ্থ দি দিছোঁ 15 দি দিছোঁ মে' আৰু ইয়াৰ দিছোঁ 2005। তাৰপিছত জেণ্ডাৰত তোমালোকে ছিলেক্ট কৰিবা যি জেণ্ডাৰ হয়, তাৰপিছত নেক্সট কৰি দিবা। তো ইয়াত তোমালোকে যেনেকুৱা ধৰণৰ ইমেইল আইডি বনাব বিচাৰিছা তেনেকৈ ইয়াত লিখি দিবা। যিহেতু মই ইয়াত বনাব বিচাৰিছোঁ ভাইৰ, তেতিয়া মই ইয়াত লিখি দিওঁ ৰাম প্ৰসাদ শৰ্মা। তাৰ ফোন নাম্বাৰটো দি দিওঁ মই 6060। তো ফ্ৰেণ্ডছ, তাৰপিছত মই নেক্সটত ক্লিক কৰোঁ। নেক্সট ক্লিক কৰাৰ পিছত ইয়াত দেখা আছে যে ৰাম প্ৰসাদ শৰ্মা 6060 এভেইলেবল নাই। ইয়াত এটা দি আছে শ্বৰ্টত RS627396 তেনেকুৱা এটা, নহ'লে তোমালোকে নিজৰ মতেও ক্ৰিয়েট কৰি ল'ব পাৰা। ইয়াত অলপ বেলেগ ইউনিক বনাবা। মই ইয়াত শ্বৰ্টত লিখি দিছোঁ আৰ শৰ্মা 6060। তাৰপিছত নেক্সট কৰোঁচোন, এইটো হোৱা নাই, শৰ্মা ৰাম প্ৰসাদ, এইটো ধুনীয়া হৈ আছে। ইয়াতো মই ক্লিক কৰি ল'লোঁ। তাৰপিছত মই এইটো চুজ কৰি ল'লোঁ। তোমালোকে নিজেও বনাব পাৰা বা চুজ কৰি ল'ব পাৰা। তে মই নেক্সট কৰি দিছোঁ।
তো নেক্সট কৰাৰ পিছত তোমালোকে ইয়াত পাছপোৰ্ট দি দিবা যিহেতু মই ইয়াত পাছপোৰ্ট দিব বিচাৰিছোঁ পাছপোৰ্ট দি দিম নেক্সট কৰি দিম নেক্সট কৰাৰ পিছত তোমালোকে ইয়াত দেখিছা একাউণ্ট আমাৰ ক্ৰিয়েট হৈ গ'ল তাৰপিছত ইয়াত তোমালোকে জাষ্ট য়েছ আই এম কৰিব লাগে তো ইয়াত দেখিছা ৰামপ্ৰসাদ শৰ্মা ৰামপ্ৰসাদ 933@gmail.com বুলি আহি গ'ল তো নেক্সট কৰি দিছোঁ তো আমাৰ একাউণ্টৰ ইয়াৰ কেইটামান পাৰ্মিশ্যন দিব লাগে তো মই এগ্ৰি কৰি দিওঁ এগ্ৰি কৰাৰ লগে লগে আমাৰ একাউণ্ট এটা ক্ৰিয়েট হৈ গ'ল এনেকৈ আমি জিমেইল একাউণ্ট এটা মোবাইলত চিম্পল মেথডত অতি সোনকালে ক্ৰিয়েট কৰি ল'ব পাৰোঁ তো ফ্ৰেণ্ডছ আজি এই ভিডিঅ' তোমালোকে ইমেইল আই ডি এটাই মোবাইলত কেনেকৈ ক্ৰিয়েট কৰে আজি এই ভিডিঅ'টো তোমালোকে কিবা এটা নতুন বস্তু শিকিব পাইছা চাগে তো ফ্ৰেণ্ডছ যদি ভিডিঅ'টো তোমালোকে চাই ভাল পালা তে ভিডিঅ'টোক লাইক কৰিবা আৰু ভিডিঅ'টো তোমালোকে কিবা শিকিলা চাগে যদি শিকিছা এই চেনেলৰ পৰা কিবা তোমালোকে জ্ঞান অৰ্জন কৰিব পাৰিবা বুলি ভাবিছা তেতিয়াহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিবা আৰু লগতে বেল আইকনো প্ৰেছ কৰিবা যাতে মই যেতিয়াও তোমালোকৰ বাবে এনে ধৰণৰ ভিডিঅ' লৈ আহোঁ নটিফিকেশ্যন তোমালোকে সোনকালে পোৱা আৰু ফ্ৰেণ্ডছ শেষতে মই তোমালোকক এটা কথা কৈ দিওঁ এই ভিডিঅ'টোত মই তোমালোকক ইমেইল আই ডি এটা কেনেকৈ ক্ৰিয়েট কৰা সেইটো শিকালোঁ নেক্সট ভিডিঅ'ত মই তোমালোকক ইমেইল আই ডিৰ দ্বাৰা আমি কেনেকৈ ইমেইল চেণ্ড কৰিব পাৰোঁ ইমেইল ৰিচিভ কৰিব পাৰোঁ আৰু ইমেইল আই ডিৰ বেছিক আৰু বেলেগ ধৰণৰ কামবিলাকো শিকাম তো ফ্ৰেণ্ডছ এই ভিডিঅ'ত আজি বাছ ইমানেই আমি পুনৰ লগ পাম দ্বিতীয় ভিডিঅ'ত তেতিয়ালৈকে বাই বাই ফ্ৰেণ্ডছ